Hello guys, welcome to my YouTube channel. So guys, I'm Mothura Pai Golu. Ekhon sapra ami ekhon tar rahisilu. Eta train pa namilu. Eta goi asu Mothura pura Bindabon. Karon amar tar ticket booking kora ase hotelor. Eta ami gari bhara korine Bindabon goi asu. So guys, moi eta apnalok Mothura rail station tu dekhaisu sob. Manu pura namise eta train pa Mothura sob amar train hole mane dabale goi asu Mothura le aha manuhe asile. So Mothura wale ahi bole eta train namise sob manu. এটা গৈ আছো হোটেল সো গাইস আমি তে রেল স্টেশন আমি রখিছো মানে ব্যাগ সাইগু নিবলে বহুত অসুবিধা হৈছে যে বহুত গড়ু গড়ু ব্যাগ মানে এখানে এটা মইবো বিচাই বুছো মানে জল লৈ পাই এবলে মা হত আছে তারপরে মাহি বা মাজনী হত আছে মা হত আছে মা হত সুটা হত যাম এটা লাগে মথুরা রেলওয়ে স্টেশন দেখাইছো তারপরে এনেকুৱা মানুহ হৈছে আপোনালোকে ইয়া যদি অকলে হেন হেৰাই যাব মানে সব বা এনেকুৱা মানুহ নহয় এইটো হেতুক আমি ধৰি ৰাখিবলগীয়া হৈছে সব কিমান মানুহ আহিছে ফুৰিবলৈ বা আমাক টানি নিব মানে সবে যাওঁ সো গাইছ আমি এটা টানেলৰ আগেদি গৈছো সবে টানেলৰ ভিতৰেদি বৃন্দাবন হোটেল মথুৰাটো বৃন্দাবন হোটেল গৈ আছো আৰু টানেলৰ এটা উপৰ গৈ আছো সো গাইছ আমি এতিয়া মথুৰা পৰা বৃন্দাবনলৈ গৈ আছো বৃন্দাবন হোটেললৈ আমি য'ত থাকিম এতিয়া ৰাস্তাত আপোনালোকক দেখাইছো গৈ থকা এইবোৰ চব পৰা গৰু এইফালে এইবোৰ ডাঙৰ একদম হাৰ গৰু আপোনালোকক দেখাইছোঁ এতিয়া ৰাস্তাবিলাকত চব গোটেই মানুহ অহা যোৱা কৰি আছে ৱালবিলাকত চব আপোনালোকে চব ধুনীয়া চবে আঁকি থৈছে আমি এইটো পাইছোঁ কিয় বিৰলা মন্দিৰ এইটো চাব পাৰে আমি ৰাস্তা গৈ থাকিব পাৰিছোঁ বিৰলা মন্দিৰ ৰাস্তাবিলাক ইমানেই ধুনীয়া চব চব পূৰা চফা চিকুণ এটা মানে আপোনাৰ তামোলৰ বাকলি বা পিক চিক একো নেদেখিব পেকেট এটাও নেদেখিব মানে ইমানেই ধুনীয়া চফা ৰাস্তা একদম মজা আছে আপোনালোকক দেখাইছোঁ এখন চাবলৈ আমি এতিয়া বৃন্দাবন পাইছোঁগৈ এখন দুৰ্মখন ভিতৰত আছে গৈ থাকিব লাগিব তো গাইছ এতিয়া আমি বৃন্দাবন গৈ আছোঁ বৃন্দাবন হোটেললৈ ইয়াৰ ৰখি আছোঁ মানে আমাৰ আৰু এখন অট' আহি আছে পাহাৰ আহি আছে চুকুদাহত এইখন অট'ৰ কাৰণে আমি ৰখি আছোঁ সেইখন মানে বেলেগ এটা চাইডে গুচি গৈছোঁ সেইখন কাৰণে আমি এতিয়া ৰখি আছোঁ আমি এখন অট' আহিছোঁ পাহাৰত বহি আছে এতিয়া বৃন্দাবন গৈ আছোঁ গৈ থাকিবলৈ তো বন্ধুসকল মানে মানুহবিলাক কি হয় ৰাস্তা নিয়ম নীতি চব মানি চলে একদম ট্ৰেফিক পৰা ধুনীয়াকৈ মানি চলে মানুহবোৰ মানে নিয়মবিলাক মানে দেখিলে আচৰিত হ'ব মানে পটককৈ পাৰ হৈ মেলি দিয়ে আমাৰ এতিয়া অসমত যেনেকৈ বাইকবিলাক লৈ যায় তাহাঁতি একদম পূৰা মানে লাহেকৈহে নিব মানে আমাৰ গোটেই কাটি মেলি লগাই দিব গাড়ী মানে আমাৰ ইয়াত ধুনীয়া বিনা একদম ধুনীয়াকৈ নিব অকলো ডাক চাক ক'তো লগাব নোৱাৰে মানে চাম পইচা বৃন্দাবন হোটেল দেখিলে হে এহে আমাৰ বৃন্দাবন হোটেল আমি এতিয়া বৃন্দাবন হোটেল পাই গ'লোহি চাপাই ৰুমত আছোঁ এতিয়া বিচনা ৰং পৰি দিবলৈ হোটেল পাই গ'লোহি গাইছ এতিয়া চাপাই সেইটো হৈছে আমাৰ ৰুম এইখিনি আমাৰ মতা মানুহখিনি আমাৰ ৰুম এইফালে আছে আমাৰ মাহঁতৰ সেইফালে মাইকী মানুহখিনি ৰুম আছে হোটেল ৰুমৰ পৰা আপোনালোকক মই ভিউটো দেখাইছোঁ চাপাই বেলকনিৰ পৰা ভিউটো কি মজা লাগিছে চব আৰু গাড়ী চাৰি অহা যোৱা কৰি আছে এইবোৰ মানুহৰ ঘৰ হয় আৰু আমাৰ ৰুমটো এইফালে বিচনাবিলাক আপোনালোকক দেখুৱাই দিছোঁ ইয়াত এখন বিচনা আছে এইফালে এখন আছে এইফালে এখন আছে চব বিচনাবোৰ ইমান ধুনীয়া টাইজ চাইজে ৰুমটো বৰ ধুনীয়া লাগিছে আপোনাৰ আছে এইফালে এচিৰ ফেচিলিটি এইফালে লাইট চাইট কি মজা লাগিছে এইফালে চুকুদাহত আছে চব আছে এইটো হৈছে আমাৰ গডৰেজ এটা আছে চাপৰ গডৰেজ কেই বস্তু থ'ব পাৰিব মানে ইয়াত আমি এতিয়া বৰ্তমান আছোঁ বৃন্দাবন হোটেলত আমি এতিয়া গা চা ধুই ধুনীয়াকৈ চফা চিকুণ হৈ ল'লোঁ কাৰণ বহুত লেতেৰা হৈ আছিলোঁ যিহেতু আমি আবেলি সময়ত ওলাই যাম গকুললৈ বৃন্দাবনৰ এতিয়া আমি গৈ আছোঁ তলত ভাত খাবলৈ ভাত চাত খাই অলপ দেৰিকৈ মানে 5টা 6টা বজাত আমি ফুৰিবলৈ ওলাই যাম বৃন্দাবন গকুললৈ গৈ গাইছ আমি এতিয়া গৈ আছোঁ ভাত খাবলৈ এতিয়া আমি গৈ আছোঁ এতিয়া সক্ষম আমি আছো ভাৰ্গৱ আশ্ৰমত সেইখন চাপে ভাৰ্গৱ আশ্ৰমত এতিয়া ভিতৰত সোমাই যাওঁ বুলি এতিয়া খাব সোমাইছোঁ এখন হোটেলত বৃন্দাবনৰ ইয়াত খাই ল'ম মানে আমাৰ তাত য'ত আছিলে হোটেল তাত খানা শেষ হৈ গ'লে কাৰণ ইয়াত খাব আহিছোঁ এইফালে এই আছে খানা খাবলৈ আহিছোঁ আমি চবেই অঁ এটা বহুত অঁ খানা শেষ হৈ গ'ল সেইকাৰণে আমি এতিয়া ইয়াত আহিবলগীয়া হ'ল খানা খাবলৈ এইফালে ভাত আহি গ'ল ভাত দালি চালি চব্জি আহি গ'ল চাপাৰ এইফালে চবৰ আহি গ'ল এইবোৰ লৈ লৈছে ভাত দালি চব্জি তাৰপিছত ইয়াত মানে মানে
এবাৰ সবে ললো আমি আছে এখন মানে ভাল অ দেখিলো ভাল লাগিছে খালি আমাৰ ইয়াত বিন্দাবন মাছ মাংস এবো নাপায় অকল পনি চনি বাবু পনি কনি মাছ মাংস আমাৰ ইয়াত নচলে মানে বিন্দাবন মুঠ বহুত ভাল বহুত ভাল আছে তেতিয়া হলে নতুন ভিডিও লগ পোৱা আখানে আজিলে টাটা বাই বাই।